মই ৰাতিপুৱা আচলতে আজি গলোঁ বগলাজানলৈ। বগলাজানটো আমাৰ ৰহা সমষ্টিত পৰে, তাতো এটা মথাউৰি লাগে, সেই মথাউৰিটো দিম বুলি প্ৰতিশ্ৰুতি দি আহিলোঁ। তাৰপাছত মোৰ পুৰণা সমষ্টি ৰহা, বৰ্তমান বহমপুৰ সমষ্টিৰ অংশ চাংচকী গাৰুখুণ্ডাত প্ৰায় 7 কিলোমিটাৰ মথাউৰিৰ প্ৰয়োজন, সেইখিনিও নিজে চাই আহিলোঁ, সেইখিনিও দিয়াৰ প্ৰতিশ্ৰুতি দিলোঁ। ইয়াৰ পাছত মই হাতীমুৰালৈকে যাম। হাতীমুৰাত আমি কলং নদীখনৰ খনন চলাই আছোঁ, হয়তো আৰু ছমাহমানত আমি সম্পূৰ্ণ কৰিব পাৰিম, সেইখিনি চাবলৈ যাম। তাৰপাছত মই তেজপুৰলৈকে গুচি যাম। মই ৰাতিপুৱা আচলতে আজি গলোঁ বগলাজানলৈ। বগলাজানটো আমাৰ ৰহা সমষ্টিত পৰে, তাতো এটা মথাউৰি লাগে, সেই মথাউৰিটো দিম বুলি প্ৰতিশ্ৰুতি দি আহিলোঁ। তাৰপাছত মোৰ পুৰণা সমষ্টি ৰহা, বৰ্তমান বহমপুৰ সমষ্টিৰ অংশ চাংচকী গাৰুখুণ্ডাত প্ৰায় 7 কিলোমিটাৰ মথাউৰিৰ প্ৰয়োজন, সেইখিনিও নিজে চাই আহিলোঁ, সেইখিনিও দিয়াৰ প্ৰতিশ্ৰুতি দিলোঁ। ইয়াৰ পাছত মই হাতীমুৰালৈকে যাম। হাতীমুৰাত আমি কলং নদীখনৰ খনন চলাই আছোঁ, হয়তো আৰু ছমাহমানত আমি সম্পূৰ্ণ কৰিব পাৰিম, সেইখিনি চাবলৈ যাম। তাৰপাছত মই তেজপুৰলৈকে গুচি যাম।